হাই ফ্ৰান আজি চুজিৰে এটা ভাপত দিয়া পিঠা লৈ আহিছোঁ মই থামনিলটোত লিখিয়ে দিছোঁ পৃথিৱীৰ আটাইতকৈ সহজ পিঠাটো চাগুড়ি আপোনালোকৰ যদি ভিডিঅ'টো দেখে এবাৰ বনাবলৈ মন যাব খাবলৈ বাৰু সোৱাদেই হৈছিল মোৰ এবাৰ নিশ্চয় ঘৰত আপোনালোকে বনাই খাই চাবচোন খুব বেছি ভাল লাগে পিঠাগুড়িৰ দৰকাৰী নাই চুজিৰ পৰা এনেকৈ বনাব পাৰিব আৰু এয়া চাওক মই দেখুৱাওঁ আপোনালোকক মোৰ ইয়াৰ ৰেডি হৈ গৈছে একদম গৰম গৰম একো আনহেল্ডি বস্তু নাই ইয়াতে কেৱল অকণমান এচামুচ মই ঘিউ ব্যৱহাৰ কৰিছোঁ আৰু মিনিটতে কেনেকৈ বনাব পাৰিব এই ৰেচিপিটো গোটেই ডিটেইলছত মই এই ভিডিঅ'টোত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম ভিডিঅ'টো সম্পূৰ্ণকৈ চাব তেতিয়া গম পাই যাব একেবাৰে সহজ আৰু তাৰ কাৰণে এয়া চুজি লৈ লৈছোঁ মই আন্দাজতে লৈছোঁ আপোনালোকে পাত বাতিত জোখ কৰি ল'ব পাৰে এবাটিমান ল'লে চুজি ফুলি যায় যিহেতু পানী বা গাখীৰৰ মানে গাখীৰ দিলে সেইকাৰণে অকণমান কমাই ল'লে ভাল হয় এতিয়া মই এয়া এখন কেৰাহী গেছত পাতি দিলোঁ দি তাতে এই বাতিটোৰ জোখত মানে এবাটিমান হৈছিল মোৰ সেই হিচাপত পানী সম্পূৰ্ণ এবাটি দি দিছোঁ দেই আৰু এতিয়া ইয়াতে নিমখ এচামুচ দি দিলোঁ তাৰপিছতে দিছোঁ ঘিউ বহুতে মোক সোধে বাৰু পিছত যে ঘিউ ঠাইত বেলেগ কিবা দিব পাৰিমনে আচলতে বাটাৰ যদি থাকে বাটাৰে দি দিব বা ভেজিটেবল অইল ইয়াতে বাৰু অকণমান দিব পাৰে কিন্তু পৰাপক্ষত ঘিউ বা বাটাৰহে ব্যৱহাৰ কৰিব তেতিয়াহে পিঠাটোৰ সোৱাদ হ'ব আৰু বহুতে ভয় খায় ঘিউ আনহেল্ডি নহয় একচুৱেলি এচামুচ ঘিউ আপোনালোকে এফৰ্ড মানে বডিৰ কাৰণে শৰীৰৰ কাৰণে এফৰ্ড কৰিব পাৰে আৰু ইয়াতে পানীখিনি উতলাৰ পিছতে এতিয়া এই চুজিখিনি দি দিলোঁ দেই চুজিখিনি দি তেতিয়ালৈকে মই গেছটো কিন্তু অফ কৰা নাই এতিয়া মই এইখিনি লৰাই মেলি একেবাৰে হৈ গ'ল নহয় এতিয়া গেছটো অফ কৰি দিম লগতে মানে এনেকুৱা নহয় যে এইখিনি মানে গেছত এনেকৈ ভাজি থাকিব নালাগে আৰু দেই এইখিনি এতিয়া গেছটো অফ কৰি হেতাখনত লাগি থকাখিনি আঁতৰাই ধুনীয়াকৈ ছেট কৰি দিলোঁ দি ঢাকোন এখন মাৰি অকণমান দেৰি ৰাখি দিম এইখিনি তাৰপিছতে ৰেচিপিটোত ব্যৱহাৰ কৰা বাকীখিনি যোগাৰ কৰি ন এইখিনি অকণমান হওঁ মানে এয়া গুড় লৈ লৈছোঁ গুড় কাটি ল'ম আচলতে এই ভিতৰৰ পোৰটোৰ কাৰণে আপোনালোকে যি ইচ্ছা কৰে তাকেই দিব পাৰে কিছুমানে ড্ৰাই ফ্ৰুটছো ইয়াতে পেষ্ট কৰি দিয়ে আৰু কিছুমানে পাউদাৰ গাখীৰ অকণমান দি দিয়ে আৰু চেনি ব্যৱহাৰ কৰিব পাৰে কিন্তু মই পিছে য'তেই সুবিধা পাওঁ চেনি একেবাৰে এভইড নকৰোঁ কিন্তু য'তেই সুবিধা পাওঁ গুৰহে ব্যৱহাৰ কৰোঁ আৰু এয়া ৰুকি লোৱা নাৰিকল আছিলে ডেচিকেটেড ককনাটো আপোনালোকে দিব পাৰে আৰু সেইখিনি যোগাৰ কৰি ল'লোঁ পিছে এই কেৰাহীখনৰ পৰা চুজিৰ এইখিনি চুজিখিনি অকণমান নমাই লওঁ এখন থালত কাৰণ বেছি গৰম হ'লে মই হাতেৰে আমি চুব নোৱাৰিম নহয়নে এতিয়া অকণমান চামুচ এখনেৰে মেলি দিছোঁ যাতে হাতেৰে চুব পৰা হোৱালৈকে বেছি ঠাণ্ডা হ'বলৈ দিব নালাগে হাতেৰে যাতে চুব পাৰে তেনেকুৱালৈকে অকণমান সময় ৰাখি দিম সেই সময়তে আমি পোৰখিনি বনাই লওঁ পেন এখনতে সেই এচামুচ ঘিউ দি দিলোঁ দি এই নাৰিকলৰ গুড়িখিনি দি দিছোঁ ঘিউখিনি ঠাণ্ডা দিনত এনেকৈ লাডু পাতি যায় সেইটো মানে সেইটো অৰ্থ নহয় যে এই ডালদা বা তেনেকুৱা মই সেইবিলাক বস্তু একেবাৰে ডালদাজাতীয় বস্তু ব্যৱহাৰ নকৰোঁ যিহেতু পিঠাৰ কথা হয় গোন্ধটোও ধুনীয়া আহিব লাগিব হয়নে এতিয়া ল' ফ্লেমতে ভাজিছোঁ নাৰিকলখিনি আৰু ইয়াতে দি দিলোঁ গুৰ গুৰখিনি দিয়াৰ পিছত একদম ফ্লেমটো ল' কৰি ল'ব লাগে যাতে গুৰখিনি একেবাৰে পাগ হৈ নাযায় কেৱল মেল্ট হৈ যায় মানে গলি যায় সেইটোহে চাব লাগে দেই আপোনালোকে ইয়াতে ইলাচি গুড়ি কৰি দিব পাৰে বা এতিয়া কমলাৰ ছিজন নহয় কমলা এনেকৈ বাকলি শুকোৱা যদি থাকে দি দিব একদম মলমলাই যাব আৰু মই দি দিলোঁ ইয়াতে বগা তিল বগা তিলটো আমাৰ স্বাস্থ্যৰ কাৰণে মানে তিল বহুত ভাল আৰু পৰাপক্ষত য'তেই পাৰি ত'তে ইউজ কৰিবলৈ চেষ্টা কৰিব লাগে আৰু এয়া ধৰকচোন অকণমান ভাজা ভাজা গোন্ধ ওলাইছে ন মই এতিয়া এইখিনি নমাই দিম এইখিনিও অকণমান ঠাণ্ডা হ'বলৈ দিব লাগিব তেতিয়াহে মানে আমি পিঠাটোত প্লেচ কৰিব পাৰিম সেইটো হিচাপত আৰু এইখিনিতে আপোনালোকক মই অশেষ ধন্যবাদ জনাইছোঁ যিসকলে মোক খুব আন্তৰিকতাৰে সহায় সহযোগিতা কৰি আহিছে মোৰ চেনেলটোত মোক চাপৰ্ট কৰি আহিছে এতিয়া সেই যে চুজিখিনি ঠাণ্ডা হ'বলৈ অকণমান থৈছিলোঁ তাতে ঘিউ এচামুচ আকৌ দি ল'লোঁ দি লৈ মঠিবলৈ তেতিয়া সুবিধা হয় ৰুটি আটা মঠাৰ দৰে ৰুটি বনাবৰ কাৰণে তেনেকৈ একেবাৰে হাতেৰে পূৰা মঠিব লাগে পাঁচ মিনিটমান মানে সময় হ'লেও মঠিবলৈ চেষ্টা কৰিব লাগে আৰু অকণমান শুকান যেন দেখিলে ইয়াতে আপোনালোকে কিনচিত আৰু এচামুচ বা দুচামুচ গাখীৰ নহ'লে পানী সেয়া এড কৰি দিব লাগে মই গাখীৰ দিছোঁ বেলেগ সোৱাদ হয় খাবলৈ আচলতে মই সোৱাদ হয় সেইকাৰণে কৈছোঁ খাওঁ যে সেইকাৰণে দেই মই বনাইছোঁ কাৰণে কোৱা নাই বাৰে বাৰে কৈছোঁ দেই আপোনালোকক আপোনালোকে বনালেও ভাল হ'ব খাবলৈ আৰু খাবলৈ বস্তু ভাল হ'লেই সঁচাকৈ ভাল লাগে এতিয়া চাওক এয়া লাডু বনাই ল'লোঁ এতিয়া মই এয়া নেক্সট ষ্টেপ আৰম্ভ কৰোঁ আহক ৰুটিৰ দৰে এনেকৈ বেলিবৰ কাৰণে মই এটা এটা গ'ল গ'লকৈ লাডু কৰি লৈছোঁ এইটো আকৌ আপোনালোকৰ নিজৰ ইচ্ছা কিন্তু আচলতে কি হয় একেবাৰে সৰু কৰিলেও বহুত আমনি লাগিব আপোনালোকৰ এইটো বনাওঁতে কাৰণ আটা মঠাৰ দৰে মঠিলেও অলপ চফ্ট হয় চুজিৰ দটো সেইকাৰণে সেইকাৰণে অকণমান ডাঙৰকৈ বেলিবলৈ চাব এতিয়া এনেকৈ ৰুটিবেলা বেলনাত চব ঘিউ চিউ সানি লৈছোঁ তেতিয়া লাগি নধৰিবৰ কাৰণে এতিয়া ৰুটি পেলাৰ দৰে ধুনীয়াকৈ যিমান পাতলাকৈ পাৰি আৰু একদম পাতলাকৈ মানে কৰিবলৈ গ'লে বাৰু নহ'বগৈ ভাগিও যোৱাৰ চাঞ্চ থাকিব তথাপিও এনেকৈ ধুনীয়াকৈ মেলি ল'লোঁ যিমানখিনি পাৰি আৰু আৰু সেই ছাইডবোৰ যে ভাঙা নিচিনা হৈ আছে একো নাই সেইটো তেনেকুৱা নহয় যে আপুনি একেবাৰে সমান কৰিব লাগিব যদি বিচাৰে বাতি এটা বা তেনেকুৱা ধৰণৰ ৰাউণ্ড শ্বেপ এটা কাটি দিব তেতিয়া গোটেই ৰাউণ্ডটো মানে সি সমান হৈ যাব কিন্তু দৰকাৰেই নপৰে এটা শ্বেপ হ'লেই হ'ল মাজৰ পৰা আমি পিছত কাটি ল'ব পাৰিম এতিয়া সেই পুৰখিনি একদম ধুনীয়াকৈ প্লেচ কৰি একেবাৰে মেলি দিলোঁ দেই তাৰপিছত আৰু তিলপিঠাটো বনোৱাৰ দৰে যিমান পাৰি একদম আতি আটি মানে লাহেকৈ মানে কাৰণ তলত লাগি গ'লে আকৌ সেই মানে এৰাই আহিব সেইকাৰণে অকণমান সাৱধানেৰে সেয়া বনাই ল'লোঁ তিলপিঠাৰ দৰে যিমান পাৰি ৰাউণ্ডটো ডাঙৰ হ'লে পাছত ৰোলটো বৰ ধুনীয়া দেখে পিছে মই ঘৰত এনেই খাবলৈ বনাইছিলোঁ বৰ বেছি মানে ৰোল কৰি থকা নাই আপোনালোকে অকণমান ডাঙৰকৈ বেলিব এনেকৈ তেতিয়া কি হ'ব ৰ'লটো যিমান ডাঙৰ হ'ব সেই মানে যিটো ৰুটিৰ দৰে এইটো যিমান ডাঙৰ হ'ব ৰ'লটো চকৰিটো মানে সিমান ডাঙৰ হৈ যায় কথাটো আৰু সেইটো দেই পিছে এইখিনিতে শেষ হোৱা নাই দেই ইয়াতে আৰু অকণমান কাম আছে আপোনালোকে ভিডিঅ'টো আন্তৰিকতাৰে চোৱাৰ বাবে বহুত ধন্যবাদ আৰু এতিয়া এয়া কেৰাহীখনত পানী দিলোঁ দিলোঁ তাতে ষ্টেণ্ড এডাল দি উতলা দিলোঁ অকণমান সময় তাৰপিছত এয়া দি দিলোঁ আৰু পোন্ধৰ মিনিট সময় মিডিয়াম ফ্লেমত এনেকৈ সিজোৱাৰ পিছত এয়া অৱস্থা এতিয়া ধুনীয়াকৈ কাটি দেখুৱাম চাবচোন খাবলৈও ভাল হয় আৰু যদি আপোনালোকৰ ভাল লাগে মই কিন্তু কমেণ্ট এটা পাম বুলি ভাবিলোঁ আপোনালোকৰ পৰা লাইক এটা কৰিবলৈ নাপাহৰিব দেই আৰু ইচ্ছা কৰিলে আপোনালোকে মোক কিবা যদি থাকে সুধিব পাৰে মই নিশ্চয় আপোনালোকক মই জনাখিনি ইয়াৰ ৰেচিপিটোৰ বিষয়ে মই নিশ্চয় জনাম আৰু ভাল লাগিলে ফ্ৰেণ্ড চাৰ্কুলতো শ্বেয়াৰ কৰি দিব আৰু ঠাণ্ডা দিনত বনাই খাই চাব পিঠাগুড়ি নাই বুলি ৰখি ৰৈ থাকিবলৈ দৰকাৰ নাই বা খুন্দাৰ অসুবিধা বুলি চুজি ল'ব লৈ এনেকৈ বনাব ইমান সোৱাদ হয় আৰু যদি ভাল লাগে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই আজিলৈ আহোঁ বহুত ধন্যবাদ